নমস্কার পৰিৱৰ্তন আৰু শিক্ষা ইউটিউব অনুষ্ঠানলৈ সকলোকে সম্ভাষণ জনাইছো প্ৰিয় দৰ্শকসকল আজি প্ৰাইভেট স্কুল ফিজ সম্পৰ্কে যি আলোচনা হৈছে যি এটা কন্ট্ৰভাৰ্চি আৰম্ভ হবলৈ ধৰিছে সেই সম্পৰ্কে মই কিছু কথা আলোচনা কৰিবলৈ আহিছো কিন্তু তাৰ আগতে দুটা অনুৰোধ থাকিল আপোনালোকলৈ এটা হৈছে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যিহেতু ইয়াত শিক্ষক অভিভাৱক ছাত্ৰ ছাত্ৰী লগতে এতিয়া চৰকাৰো জড়িত হৈ গ'ল গতিকে শ্বেয়াৰ কৰিব যাতে এটা এমিকেবল ছেটেলমেণ্টত আহিব পৰা যায় দ্বিতীয়তে হৈছে এই ফিজৰ কথাটো আলোচনা কৰাৰ আগতে মই অসমত যি প্ৰাইভেট স্কুলবিলাক আছে তাৰ কণ্ডিশ্যন সম্পৰ্কে কেনেকুৱা অৱস্থা সেই সম্পৰ্কে মই আলোচনা কৰিম গতিকে ফিজৰ কথাটো শেষত আলোচনা কৰিম ধৈৰ্য ধৰি আপোনালোকে এই কথাখিনি শুনিব এইটোৰ কাৰণে এইখিনি মই ফিজৰ সৈতে প্ৰাসংগিক বুলি কথাখিনি আলোচনা কৰিম প্ৰিয় দৰ্শকসকল তেতিয়াহ'লে মূল বিষয়লৈ আহোঁ এতিয়া প্ৰাইভেট স্কুলৰ কণ্ডিশ্যন নাম্বাৰ ওৱান হৈছে প্ৰাইভেট স্কুলবিলাকৰ যিটো অথৰিটি সেইটো তিনিটা টাইপছ আছে এটা হৈছে অথৰিটি হৈছে ছ'চাইটিৰ আণ্ডাৰত হাঁ আৰু দ্বিতীয়তে হৈছে অ'নাৰশ্বিপ এই অ'নাৰশ্বিপৰ আকৌ কেতিয়াবা কিছুমান বহুত ধনী মানুহে খোলে টকা পইচা বেছি আছে কাৰণে কিছুমানে কিন্তু কিয় খোলে নিবনুৱা হৈ আছে কাৰণে খোলে সেই কথাটো মাইণ্ডত ৰাখিব থাৰ্ড টাইপটো হৈছে যে এই অথৰিটি কি হয় ইণ্টাৰনেশ্যনেল লেভেল বা নেশ্যনেল লেভেলত তেওঁলোকৰ আছে গোটেই ৱৰ্ল্ডতে তেওঁলোকৰ স্কুল আছে নতুবা গোটেই ভাৰতবৰ্ষতে স্কুল আছে গতিকে ফিজ কমোৱা বিষয়টো কিন্তু তেওঁলোকৰ অথৰিটিয়ে কি কয় সেই কথাটোৰ ওপৰত সেইটো তেওঁলোকে কি ক'ব তেওঁলোকে ক'ব এই কথাটো মই আলোচনা নকৰোঁ যিবিলাকৰ অথৰিটি নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল লেভেলত আছে এইটো চৰকাৰে আলোচনা কৰিব এতিয়া এই দুটা টাইপ পালোঁ ছ'চাইটিৰ আণ্ডাৰ আৰু প্ৰাইভেট অ'নাৰশ্বিপ নেক্সট হৈছে আপোনাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কিছুমান বিশেষকৈ চিটিবিলাক আৰু ডিষ্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰ খুব সুন্দৰ সুন্দৰ কিছুমান স্কুল আছে উইথ গুড ইনফ্ৰাষ্ট্ৰাকচাৰ আন্তঃগাঁথনি বহুত ভাল তেওঁলোকৰ একদম বাথৰুমৰলৈকে টাইলছ আছে টেপ ছিষ্টেম ৱাটাৰ ছিষ্টেম গোটেইখিনি আছে আৰু ধৰি লওক তেওঁলোকৰ চি চি টিভি কেমেৰা আছে ধুনীয়া বিল্ডিং ফেন আৰ চি চি বিল্ডিং বহুত ধুনীয়া নেক্সট মিডিল শ্ৰেণী মিডিল টাইপছবিলাক কি হয় যে আছাম টাইপৰ বিল্ডিং আছে সুন্দৰ মানে অলপ ভাল আছে তাতে তেওঁলোকে প্ৰতিটো ৰুমৰ ক্লাছ আছে ক'ৰবাত ফেন আছে কিছুমানৰ ফেন নাই কিছুমান আকৌ ৰেণ্টেড আছে ভাড়াঘৰত বা ভাড়া মাটিত বনাইছে ৰেণ্টেড আছে তেওঁলোকে ফি মানে ৰেণ্ট দিব লাগে ভাড়া দিব লাগে গতিকে ইনফ্ৰাষ্ট্ৰাকচাৰ ভালেই ধৰি লওক কিন্তু ভাড়া দিব লাগে সেইটো এটা টাইপ স্কুল এইবিলাক মিডিল শ্ৰেণী নেক্সট আছে একদম নিম্ন শ্ৰেণী কিছুমান প্ৰাইভেট স্কুল আছে গাঁৱত বিশেষকৈ গাঁৱলীয়া অঞ্চলতো আজিকালি মানুহে প্ৰাইভেট স্কুলত দিয়ে আৰু গাঁৱলীয়া অঞ্চলতো মানুহে কিন্তু প্ৰাইভেট স্কুলত বহুতে দিয়ে আৰু এইটো কি কাৰণে দিয়ে মাছৰুম গতিত কি কাৰণে বাঢ়িছে সেইটো চৰকাৰে জানিব মাজে মাজে আমি টিভিয়ে চিভিয়ে দেখি থাকোঁ কিন্তু এইটো সময়ত এই অনুষ্ঠানবিলাকে কিন্তু যদি বন্ধ কৰি দিব লগা হয় ফিজৰ কাৰণে একেবাৰে নিম্ন শ্ৰেণীৰ গতিকে ইয়াত নিবনুৱা সমস্যা আৰু বাঢ়িব কিয়নো চৰকাৰী চাকৰি নাই ইয়াত বহুতো শিক্ষিত নিবনুৱা এই স্কুলবিলাকত ইভিন প্ৰাইমেৰী লেভেলত মাষ্টাৰ ডিগ্ৰী ল'ৰা ছোৱালীয়ে চাকৰি কৰি আছে ছেকেণ্ডেৰী লেভেলত ইলিমেণ্টেৰী লেভেলত মাষ্টাৰ ডিগ্ৰী উইথ বি এড ডি এল এড এনেকুৱা ট্ৰেইনিং লোৱা ল'ৰা ছোৱালীয়ে চাকৰি কৰি আছে ছেকেণ্ডেৰী আপোনাৰ জুনিয়ৰ কলেজত ইঞ্জিনিয়াৰে চাকৰি কৰি আছে গতিকে এই যে নিম্ন শ্ৰেণীৰ স্কুলবিলাক টাইপ আছে ন বিভিন্ন ধৰণৰ টাইপ হ'ল ইনফ্ৰাষ্ট্ৰাকচাৰ চাই এই স্কুলবিলাকত কি হয় কেতিয়াবা দেখিব এই হাই স্কুলবিলাক হাই লেভেলৰ স্কুলবিলাকত এতিয়া নাম্বাৰ অফ ষ্টুডেণ্টছ কিমান প্ৰতিটো ক্লাছতে তেওঁলোকৰ 60 আছে 70 আছে কিছুমানত কম ষ্টুডেণ্ট যদি ৰাখে তেওঁলোকৰ ফিজটো বেছি হাই হয় গতিকে তেওঁলোকৰ ছেকশ্যনো আছে 2-3 ছেকশ্যন আছে লাইন লাইন বাছে লাইন লৈ গৈ থাকে আৰু কি যে মিডিল যিবিলাক স্কুল তাত আকৌ কি হয় কিছুমানত ষ্টুডেণ্ট বেছি আছে কিছুমানত আকৌ ষ্টুডেণ্ট বেছি নাই নিম্ন শ্ৰেণীবিলাকতো ষ্টুডেণ্ট বেছি নাই কি কাৰণে নাই কাৰণ নিবনুৱা সমস্যা বাঢ়ি গৈ আছে এখন স্কুলক দেখি ওচৰতে আৰু দুজনমান নিবনুৱাই স্কুল খুলিছে
তেওঁলোক চলি আছে আৰু বহুত স্কুলৰ কৈছোৱে নহয় ইভেন অনাৰো নিব নোৱাৰে এতিয়া ফিজৰ কথালৈ আহোঁ গতিকে কিছুমানত ফিজ 5,000 মান্থলি ফিজ কিছুমানত 3,000 7,000 10,000লৈকে আছে কিছুমানত 2,000 আছে মিডিল শ্ৰেণীবিলাকত 2,000ও আছে আপুনি 500ৰ পৰা 2,000লৈকে পাব আৰু কিছুমান মানে একেবাৰে নিম্ন শ্ৰেণীবিলাকত আপোনাৰ 100 টকাৰ পৰা 300 টকা পৰ্যন্ত আছে গতিকে এই কথাখিনিৰ পৰা আমি কি কনক্লুজনত আহিলোঁ ফিজৰ যিটো কণ্ট্ৰভাৰ্চি চলি আছে এইটো আমি এটা কনক্লুজনত আহিব লাগিব এটা হৈছে চৰকাৰে যেতিয়া এই ফিজৰ কথা কৈছে নিৰ্দেশ দিছে গতিকে স্কুলৰ টাইপবিলাক তেওঁলোকে কনচিডাৰ কৰক আমাৰ অনুৰোধ এটাই যে ফিজটো ডিটাৰমাইন কৰোঁতে এই যে ৰেহাই যে দিব সেইটো ডিটাৰমাইন কৰোঁতে ইনষ্টিটিউশ্যনৰ নাম্বাৰ অফ ষ্টুডেণ্টছ কনচিডাৰ কৰিব লাগিব য'ত বহুত নাম্বাৰ অফ ষ্টুডেণ্টছ আছে ছেকশ্যন আছে আৰু তেওঁলোকৰ 5,000 ফিজ লয় 3,000 লয় তেওঁলোকৰ 50% কৰক কাৰণ তেওঁলোকৰ এডজাষ্ট হৈ যাব আৰু যিবিলাক স্কুলত ধৰি লওক মিডিল শ্ৰেণী স্কুলবিলাকত য'ত 500 টকা লয় তেওঁলোকৰ কমাব কেনেকৈ গতিকে মিডিল শ্ৰেণীবিলাকৰ ধৰি লওক কোনোবাই যদি মানে 1,000 টকা লয় প্ৰাইমেৰী লেভেলত ধৰি লওক তেওঁলোকে 500 লয় এলিমেণ্টাৰী লেভেলত ধৰি লওক প্ৰাইভেট স্কুলত ধৰি লওক 700-800 লয় আৰু ছেকেণ্ডেৰী লেভেলত তেওঁলোকে 1,000 লয় গতিকে তাত 50% বা তাত ৰেহাই দিয়াটো অসুবিধা হ'ব যদিহে নাম্বাৰ অফ ষ্টুডেণ্টছ স্কুলবিলাকত বহুত কম হয় কাৰণ 20 যদি ল'ৰা থাকে ষ্টুডেণ্ট থাকে তেতিয়াহ'লে তেওঁলোকে যদি 1,000 লয় জুনিয়ৰ লেভেলত ধৰি লৈছোঁ জুনিয়ৰ কলেজ লেভেল 11-12 যদি 1,000 লয় 50% কৰিলে 500 টকা হ'ব গতিকে 20 ষ্টুডেণ্টৰ 500 কেইটা আহি কিমান কেইটকা আহিব আৰু তাত ছাবজেক্ট কিমান থাকিব গতিকে এই গোটেই কথাখিনি চৰকাৰলৈ অনুৰোধ থাকিল যে ফিজ ৰেহাই দিয়াৰ ক্ষেত্ৰত নাম্বাৰ অফ ষ্টুডেণ্টছ কনচিডাৰ কৰক আৰু কিমান নাম্বাৰ কিমান এমাউণ্ট মান্থলি ফিজ লয় এই দুটা কথা কনচিডাৰ কৰি পেলাই তেওঁলোকে আকৌ এটা নতুনকৈ নিৰ্দেশনা দিয়ক নহ'লে কিছুমান প্ৰাইভেট স্কুল বন্ধ হৈ যাব আৰু এই যে প্ৰাইভেট স্কুলবিলাক যিবিলাকৰ ফিজ কম লাগিলে তেওঁলোকে ৰেহাই দিব কোনো কথা নাই ৰেহাই দি দিব ফিজ নলয় ছাপ'জ মাৰ্চ মাহত নলয় এপ্ৰিল মাহত নলয় আৰু যদিহে টিচাৰে কমপ্লেইন নকৰে তেতিয়াহ'লে তেনেকৈ চলি যাব ধৰি ল'ব লাগিব সেই মাহত টিচাৰ সকলোৱে বা অথৰিটি সকলোৱে ছেক্ৰিফাইচ কৰিলে কিন্তু দৰমহা নিদিয়াৰ কাৰণে যদি আকৌ সেই অথৰিটিৰ ওপৰত একশ্যন হয় তেওঁ ক'ৰ পৰা দিব কিছুমান স্কুল ইতিমধ্যে নিবনুৱা মই সেই কথাটো ক'লোৱে ইতিমধ্যে গতিকে দুটা কথাৰ ওপৰত কনচিডাৰ কৰি চৰকাৰে ডিচিশ্যন লওক আৰু এটা কথা স্কুল বুলি ক'লে জুনিয়ৰ কলেজবিলাককো ল'ব কোচিং চেণ্টাৰবিলাকতো ল'ব লাগিব কোচিং চেণ্টাৰবিলাক কেনেকুৱা হয় কোচিং চেণ্টাৰ নাম্বাৰ অফ ষ্টুডেণ্ট চাওক কোচিং চেণ্টাৰৰ ছেকশ্যন চাওক কোচিং চেণ্টাৰবিলাকতো কিন্তু ক'ৰবাত 10-12 ল'ৰা ছোৱালীয়ে কোচিং চেণ্টাৰ চলাইছে ক'ৰবাত কিন্তু 6-7 ছেকশ্যনৰ সৈতে প্ৰতিটো ছেকশ্যনত 60-70 ষ্টুডেণ্ট লৈ কোচিং চেণ্টাৰ চলাইছে গতিকে এই গোটেই কথাখিনি শিক্ষামন্ত্ৰীৰ মানে দৃষ্টিলৈ আনিলোঁ আৰু এই সকলো যিসকল নিবনুৱা শিক্ষক যিসকলে এই ডিচিশ্যনৰ পৰা চাফাৰ কৰিব পাৰে তেওঁলোকৰ হয় মই আপোনাৰ ওচৰত এটা অনুৰোধ জনাইছোঁ আপুনি ইতিমধ্যে কোভিড-19ৰ কাৰণে যথেষ্ট কষ্ট কৰি আছে অসমবাসী সন্তুষ্ট তাৰ মাজতে আপোনালৈ আৰু এটা সমস্যা আমি দিছোঁ যে এই সমস্যাটো সম্পৰ্কে চিন্তা কৰি আপুনি আকৌ এটা নিৰ্দেশ দিয়ক সেই নিৰ্দেশটো হৈছে নাম্বাৰ অফ ষ্টুডেণ্টছ আৰু ফিজৰ এমাউণ্ট অফ মান্থলি ফিজ এই দুটাৰ ওপৰত ভিত্তি কৰি আপুনি এটা নিৰ্দেশ দিয়ক ঠিক আছে আজিলৈ ইমানতে সামৰোঁ পুনৰ ধন্যবাদ জনাইছোঁ নমস্কাৰ